হেল্ল' নমস্কাৰ বন্ধুসকল, আপোনালোকে ৰেষ্টুৰেণ্ট বা ধাবাতকৈ চিকেন তন্দুৰী, চিকেন মছালা, চিকেন ৰোষ্ট এইবোৰ খাদ্য বহুত ভাল পায়েই চাগে। কিন্তু আপোনালোকে জানেনে, এই ব্ৰইলাৰ চিকেনটোনো আহে ক'ৰ পৰা? আৰু যিহেতু এই ব্ৰইলাৰবোৰে কণীও নাপাৰে, তেন্তে ক'ৰ পৰা আহে এইবোৰ? আৰু ব্ৰইলাৰ চিকেনৰ আৱিষ্কাৰ কোনে কৰিছিলে? আকৌ ব্ৰইলাৰ চিকেনটো কিমানটা ষ্টেজ পাৰ হৈ আপোনাৰ প্লেটত আহে? তেন্তে আহক, আজি আমি ব্ৰইলাৰ চিকেনৰ বিষয়ে সবিশেষ জানিব চেষ্টা কৰোঁ। কিন্তু আৰম্ভ কৰাৰ আগতে এটা কথা কওঁ, যদি আপুনি ব্ৰইলাৰ চিকেনৰ বিষয়ে সবিশেষ জানিব বিচাৰিছে, তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব ট্ৰাই কৰিব। যেতিয়া ব্ৰইলাৰ চিকেনৰ আৱিষ্কাৰ হোৱা নাছিলে, তেতিয়া চিকেন মানে মুৰ্গীবোৰক ঘৰতে মানুহে পুহিছিলে, যাক নেকি আমি লোকেল মুৰ্গী বুলি জানো। লোকেল মুৰ্গী ডাঙৰ হ'বলৈ মানে খাব পৰা হোৱালে 6 মাহৰ পৰা 1 বছৰৰ সময়ৰ প্ৰয়োজন। আৰু সেই হিচাপে মানুহবোৰৰ যি হাৰত ডিমাণ্ড আছিলে চিকেন বা মুৰ্গীৰ বাবে, সেই হিচাপে উৎপাদন হোৱাটো অসম্ভৱ আছিলে। তো মানুহৰ ডিমাণ্ড পূৰণ কৰিবলৈ বৈজ্ঞানিকে 1916ত কৰ্নিছ ব্ৰিডৰ মুৰ্গা মানে ডেকেৰা মুৰ্গী আৰু প্লেমাউথ ৰকছ ব্ৰিডৰ ডেকেৰী মুৰ্গীক লৈ পেলাই ক্ৰছ ব্ৰিডিং কৰিব আৰম্ভ কৰি দিলে। আৰু 14 বছৰ মানে 1930চনত বৈজ্ঞানিকে সফলতা অৰ্জন কৰিলে আৰু 1960চনলৈ ব্ৰইলাৰ চিকেন মাৰ্কেটত মানে আমাৰ বজাৰত সমূহত উপলব্ধ হৈ গৈছিলে। আজিৰ তাৰিখত এই ব্ৰিডিঙৰ প্ৰচেছটো কিছুমান কোম্পানীয়ে মিলি পেলাই কৰে, মানে প্ৰাইমাৰী ব্ৰিডিং ছেক্টৰ অৰ্থাৎ ফাষ্টেষ্ট অফ ব্ৰইলাৰ চিকেন প্ৰডাকশ্যন তো কিছুমান কোম্পানীয়ে মিলি পেলাই কৰে। ইয়াত পেডিগ্ৰী ষ্টক মানে বংশবৃদ্ধি ষ্টকৰ প্ৰজনন কৰা হয়। যদি এই কথাটোক আমি সহজ ভাষাত ক'ব খোজোঁ, তেন্তে ইয়াত ব্ৰইলাৰ চিকেনৰ বাবে ব্ৰইলাৰ চিকেনৰ বীজ ৰোৱা হয়। পেডিগ্ৰী ষ্টকটো হাই লেভেল বায়'ছিকিউৰিটি ফাৰ্মত ৰখা হয় আৰু তাত পেডিগ্ৰী ষ্টকৰ সকলোবোৰ দিশৰ ওপৰত গৱেষণা চলোৱা হয়। যেনে ধৰি লওক, সিহঁতৰ আল্ট্ৰাচাউণ্ড আৰু এক্সৰে কৰোৱা হয় যাতে মুৰ্গীবোৰৰ মাংসপেশী আৰু হাড্ডিবোৰৰ আকাৰটো গম পোৱা যায়। আৰু সিহঁতৰ ব্লাডত অক্সিজেন লেভেল কিমান আছে, আকৌ হাৰ্টবিটৰ গতিৰ ওপৰতো চকা দৃষ্টি ৰখা হয়। সিহঁতৰ খোজ কাঢ়াৰ অনুপাতটোও নিয়মিত ৰূপত নিৰীক্ষণ কৰা হয়। আৰু আজিৰ তাৰিখত প্ৰাইমাৰী ব্ৰিডিং ছেক্টৰ মানে পেডিগ্ৰী ষ্টকত দুটা ডাঙৰ গ্ৰুপে কাম কৰি আছে, যাৰ প্ৰথমটো হ'ল এভিয়েজেন আৰু ইয়াৰ ভিতৰত আছে ৰছ, হাবাৰ্ড, আবৰ এছেছ, ইণ্ডিয়ান ৰিভাৰ, পিটাৰ্ছ। আৰু দ্বিতীয়তে হ'ল কব ডেণ্ট্ৰেছ আৰু ইয়াৰ ভিতৰত আছে কব, এভিয়েন, ছাছো, হাইব্ৰ আদি। তো এই সকলোবোৰ ব্ৰিডৰ সৈতে পেডিগ্ৰী ফাৰ্মত ব্ৰিডিং কৰা হয় আৰু ইয়াৰ পৰা যিবোৰ কণী পোৱা যায় সেইবোৰ স্পেচিয়েল পেডিগ্ৰী হেচাৰীত ৰখা হয় আৰু সেইবোৰৰ পৰা গ্ৰেট গ্ৰেণ্ড পেৰেণ্টছৰ জন্ম হয়, যিবোৰক আমি ব্ৰইলাৰ চিকেনৰ ককা আৰু আইতা বুলিও ক'ব পাৰোঁ। আকৌ গ্ৰেণ্ড পেৰেণ্টছৰ পৰা যিবোৰ কণী পোৱা যায় সেইবোৰকো স্পেচিয়েল গ্ৰেণ্ড পেৰেণ্টছ হেচাৰীত ৰখা হয় আৰু সেইবোৰ কণীৰ পৰা পেৰেণ্টছৰ জন্ম হয়, যাক নেকি আমি ব্ৰইলাৰ চিকেনৰ মাক বাপেক বুলিও ক'ব পাৰোঁ। তো পেৰেণ্টছ ষ্টকৰ যিবোৰ কণী থাকে সেইবোৰক হেচাৰীত হেচ কৰিলে 40-50 গ্ৰামৰ ব্ৰইলাৰৰ পোৱালিৰ জন্ম হয় আৰু সেইবোৰ ব্ৰইলাৰৰ পোৱালি হেচাৰীৰ পৰা ওলাই ডাইৰেক্ট ব্ৰইলাৰ ফাৰ্মত যায় আৰু ফাৰ্মত ভাল নিৰীক্ষণৰ মাজত থাকি হাই কোৱালিটি ফিড খাই পেলাই 5-7 সপ্তাহ ফাৰ্মতে থাকে। আৰু এই 5-7 সপ্তাহৰ ভিতৰত সেই 40-50 গ্ৰামৰ পোৱালিটো 2-2.5 কিলোৰ মুৰ্গীলৈ ৰূপান্তৰিত হয় আৰু তাৰ পৰা সেই মুৰ্গীটো মাৰ্কেটৰ ফালে ৰাওনা হয় আৰু তাৰপিছত আপোনাৰ তন্দুৰী চিকেন, চিকেন ৰোষ্টলৈ ৰূপান্তৰিত হয়। তো বন্ধুসকল, আজি আমি গম পালোঁ যে কেনেকৈ ইমানটা ষ্টেজ যেনে পেডিগ্ৰী ষ্টক, গ্ৰেট গ্ৰেণ্ড পেৰেণ্ট ষ্টক, পেৰেণ্ট ষ্টক আৰু লাষ্টত ব্ৰইলাৰ চিকেনলৈ গতি কৰে। ব্ৰইলাৰ হ'ল ইহঁতৰ লাষ্ট জেনেৰেশ্যন, যাৰ পৰা নেক্সট আকৌ কোনো জেনেৰেশ্যনে জন্ম নলয়। আৰু এইটোও জানি লওক যে এটা পেডিগ্ৰী মুৰ্গীৰ পৰা 25,000 পেৰেণ্ট ষ্টক আৰু 25,000 পেৰেণ্ট ষ্টকৰ পৰা 30 লাখ ব্ৰইলাৰৰ জন্ম হ'ব পাৰে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে, তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।